নমস্কাৰ, মই আজি আপোনালোকক বেলেগ এটা বস্তু দেখুৱাব বিচাৰিছোঁ। সাধাৰণতে মুৰ্গী বা চিকেন আমি যেতিয়া গোটাকৈ ঘৰলৈ আনো আমাৰ কাটিবলৈ খুব অসুবিধা হয়, চাফা কৰোঁতে খুব অসুবিধা হয়। মই আপোনালোকক দেখুৱাম কিমান সহজে আমি তাক চাফা কৰিব পাৰোঁ, কিমান সহজে আমি যেনেকৈ বিচাৰোঁ তেনেকৈ তাক পিচ কৰিব পাৰোঁ। ইমান টান কামিব নহয়, যিহেতু মই বহুত বছৰ মাংসৰ বিজনেছৰ লগত জড়িত আছিলোঁ, খুব বেছি মই মাংস কাটিছিলোঁ। চ' সেইকাৰণে আপোনালোকক মই আজি দেখুৱাম যে এটা ব্ৰইলাৰ উইথ স্কিন আমি কেনেকৈ চফা কৰিব পাৰোঁ। তাৰ কাৰণে ব্ৰইলাৰটো অলৰেডি মৰা হৈ গ'ল আৰু এইখিনি মোৰ যোগাৰবোৰ মই ৰেডি কৰি লওঁ মাংস কটাৰ আগতে। এইখিনি চব আছে বিধে বিধে, আৰু যিটো বস্তু কাটিবলৈ ইয়াৰ পানী গৰম হৈ আছে চাওক আপোনালোকে, এই পানীখিনি হৈ গ'ল, এইখিনি লৈ আহিম। ইয়াত আপোনালোকক হেৰি কৰিবৰ কাৰণে দেখুৱাইছোঁ, ব্ৰইলাৰটো মৰা হৈ গ'ল। ব্ৰইলাৰটো এবাৰ পানীত আপোনালোকে জুবুৰিয়াব লাগিব, বেছি দেৰি থৈ দিলে ব্ৰইলাৰ ছালখন ওলাই মানে ছিঙি ছিঙি যাব, যেতিয়া চফা কৰিব এয়া চব। ইমানেই, বেছি দেৰি নালাগে, এই গৰম পানীত এবাৰ জুবুৰিয়াই দিয়ক ব্ৰইলাৰটো। ইয়াত আপুনি এবাৰ টাইম চাব নোমবোৰ ওলাইছে নাই, এই নোমবোৰ ওলাইছে নাই, এয়া চব সহজে ওলাই গৈছে, আপোনালোকে গম পাই গ'ল। ইয়াত ব্ৰইলাৰটো উলিয়াই দিয়ক আপোনালোকে, হৈ গ'ল। এই পানীখিনি আমি এতিয়া ব্ৰইলাৰটোৰ ওপৰতে এবাৰ পেলাই দিওঁ। এতিয়া আমাৰ একো টান কাম নহয়, ব্ৰইলাৰটো জাষ্ট আপুনি উঠাই লওক। মই সদায় মূৰৰ ফালৰ পৰা কৰোঁ, বহুত গৰম হৈ আছে, এয়া চব কিমান ধুনীয়াকৈ ওলাই গৈছে দেখিছেনে, একদম সহজ কাম, আপোনালোকে কৰোঁ বুলি ক'লে কৰিব পাৰি, ইমান টান একো নাই। এনেকৈ আপোনালোকে চফা কৰি লওক, ঠিক আছে। মই এইখিনি চফা কৰি পেলাই মই আকৌ আহি আছোঁ আপোনালোকৰ ওচৰত। এইটো ব্ৰইলাৰটো চাফা কৰিলোঁ, এই অলপ অলপ পাখি আছে, এইখিনি আমি এতিয়া পুৰিম চব। এনেকৈ আপোনালোকে ধৰি ল'ব, প্ৰথম পাখি তলফালে অলপ পুৰিব, ইয়াত সৰু সৰু আঁহ বহুত থাকে চুলিৰ নিচিনা, ইয়াৰ পিছত খাওঁতে ওলালে বৰ ঘিণ লাগে। এবাৰ এনেকৈ পুৰি দিব চব, এটা সহজ হ'ব উপায় মানে। আৰু পুৰি দিলে কি হয়, বস্তুটো ছালখন অকণমান টাইট হৈ যায়, এই পাখিৰ তলফালটো অলপ বেছিকৈ পুৰিব, তাৰ তলত বহুত থাকে মানে নুন চুন। প্ৰথম এটা ছাইড আমি কমপ্লিট পুৰি লওঁ, তাৰপিছত সেইটো ছাইড পুৰি, অকণমান তলফালৰ পৰা দেখুৱালে মানুহে গম পাব, সেইটো ছাইডৰ পৰা দেখুৱাব। কিন্তু কাপোৰে ধৰি লওঁ, গৰম আহিছে, এতিয়া পুৰি লওক। পুৰি পেলাই মই আহি আছোঁ, কমপ্লিট হৈ লওক, অলপ টাইম লাগিব, মই আকৌ আহি আছোঁ। এয়া এতিয়া আপোনালোকৰ প্ৰথম ঠেংকেইটা কাটিলোঁ, এইটো এটা গ'ল, এইটো এটা গ'ল, ঠেং গ'ল। এই ডিঙিটো কাটোতে অকণমান চাব হা, ডিঙিটো কেনেকৈ কাটে, ডিঙিটো কাটোতে এই ডিঙিটোৱে এইখিনি অলপ কাটি ল'ব। ইয়াতে আপোনাৰ পাকগিডাল থাকে ন, ইয়াৰ পৰা তেজখিনি ওলাব, অলপ কাটি লওক। তাৰপিছত এইখিনি যে আছে এইখিনি অলপ ফালি লওক, ইয়াতে আপোনাৰ খোৱা বস্তুবোৰ জমা হৈছে, নহ'লে আপুনি ইয়াৰ পৰা যদি নুলিয়ায় তেতিয়াহ'লে কি হ'ব, খোৱা বস্তুবোৰ ভিতৰলৈ গুচি যায়। ইয়াত আপুনি ছালখন পৰা আঁতৰাই দিয়ক, এই বস্তু, এই বস্তুটো আপোনালোকে ইয়াতে তাৰ গোটেই খোৱাবোৰ জমা হৈ থাকে, এই ইয়াত দুডাল পাইপ থাকে, দুইডাল পাইপ ধৰক, ধৰি অলপ শ্লাইড ভিতৰৰ পৰা টানি দিয়ক, ওলাই আহিব। এইটো হ'ল, ইয়াত কাটি দিয়ক,
কাটি এৰি নিদিব, পাইপডাল ধৰি টানি দিয়ক ইফাল পৰা ওলাই দিলে আৰু এডাল উশাহ লোৱা পাইপ এই দুডাল ওলাই গ'ল, বঢ়িয়া। এতিয়া আমি মূৰটো ইয়াতে কাটি দিম, মূৰটো গ'ল 1 চফা কৰিব লাগিব নাই, এই পেটত এইখিনিতে ফালি দিয়ক অলপ, ফালি এনেকৈ টানি পেলাই চাওক, এই প্ৰথম চুলেই এইটো পিঠটো ওলাই, প্ৰথম পিঠটো ধৰি পেলাই লওক, এইটো পিঠ পিঠটোত একো নাই, গুৰিত ধৰিব, ধৰি টানি দিব, এইটো পিঠ ওলাই গ'ল। তাৰপিছত হাতখন লিভাৰটো ওপৰেদি ভিতৰলৈ ভৰাই দিয়ক, টানি আনক, এইবোৰ চব ওলাই আহিব, এইডাল ছিঙিছিলে এইবোৰ চব ওলাই আহিলে, এইটো পটটো এইটো খাই ভাল লাগে। আমি লিভাৰখিনি আমি থলোঁ ইয়াত, তেজখিনি এইখিনি চাফা কৰোঁতে অলপ সাৱধানে কৰিব, এইটো এইখিনি আছেনে, এইখিনি চাফাকৈ কৰিলে হৈ গ'ল আৰু। এইখিনি পেলাই দিলোঁ, এতিয়া কাটিংটো চাওক একদম সহজ, ফালি দিয়ক, এইটো দিল থলোঁ, এইখিনিত ইয়াত এইটো যে আছে এইটো হাঁহ হাঁহ, এইটোত আঙুলিটো ভৰক, এইটো ওলাই আহিলে আৰু ঠিক একে চাইডে এইফালেও আছে, এইটো হাঁহ ইয়াক মাজে মাজে দুফাল কৰি দিওঁ, দুফাল হৈ গ'ল, এইটো ভৰিটো ভৰিটো একদম চিধা চিধি মাৰি দিয়ক, এইখিনি কাটিংখিনি মই ইয়াত কৰোঁ দেই, এইটো কাটি বেছি সুবিধা হয়, এইটো গ'ল, এই বুকুৰ এইটো বস্তু চাব, ইয়াত সদায় দুটা তৰফ থাকে, সেইকাৰণে বুকুৰ বস্তুটো কাটিলে এইখিনি মই মাংসটো ধৰিব, নহ'লে আপুনি পিচ কৰিলে দুপিচ দুপিচ হৈ যাব, এইটো এতিয়া কাটিলোঁ, এইটো বুকুৰ পিচ, ডিঙিটো উৰাই দিওঁ, ডিঙিটো গ'ল, এইটো ভৰি একেধৰণে কাটি দিওঁ, হ'ল, এটা সহজ উপায় আপোনাৰ ব্ৰইলাৰ কটা, ইয়াতো বুকুৰ দুটা পিচ ওলাব, এই পিচটো দি এই এইখিনি যে আছে ইয়াৰ পৰাই কাটি দিয়ক, সেইটো শুনি যে ওলাই আহিব, সেইটো এইটো হৈ গ'ল। এতিয়া আপোনালোকক দেখাম পথ চফা কৰাটো, চব এইটোকে কাটি দিয়ক, কোনোবা এটা চাইড লওক, অলপ কাটি দিয়ক, এইটো ওলাই গ'ল পথ, কেতিয়াবা এইটো বৰ পটককৈ ওলাই যায়, কেতিয়াবা অকণমান টাইম লাগে,
আটাইতকৈ পট চাফা কৰিবলৈ বেয়া হাঁহৰ, নেৰাইহে নেৰাই, নেৰাইহে নেৰাই। ব্ৰইলাৰ লোকেল মুৰ্গী বৰ পটককৈ আহে যে ভাল লাগে অতৰ, আৰু এইটো মোক খাই বিৰাট ভাল লাগে, অতৰ সমান টেষ্টি মাংসই নাই। পথটো চাফা হ'ল, ইয়াত বছ এয়া আমাৰ মাংস ৰেডি, ধুনীয়াকৈ পিচ হৈ গ'ল। এতিয়া মই অলপ পিছত আহি আছোঁ, আজি ধুনীয়া ৰেচিপি এটা লৈ আপোনালোকক শিকালোঁ ব্ৰইলাৰটো কাটিবলৈ কিমান হয়, ছেম প্ৰচিডিউৰ আপুনি মুৰ্গীও কাটিব পাৰিব। চ' ইমান প্ৰব্লেম একো নাই, মই এতিয়া বস্তু পকাই লৈ আছোঁ, মই এতিয়া থ'ব লাগিব, এইটো চব কাম নিজে কৰিব লাগে, উপায় নাই যে কোনে কৈ দিব আপোনাক, সেইকাৰণে এইখিনি কৰি লওঁ, তাৰপিছত মই আহি আছোঁ আকৌ।